ही किने का नहीं सारे अब ऐसे दुनिया में तो नेचुरल जगह प्राकृतिक खंडों जो से सो मैं बोल किने जो कुछ है जगह बोल सके सो वेलकम टू माय शो गो चैनल लोई आरु मैं मोर चैनल तरफ पर सारक वेलकम जनाइछु थैंक यू आरु बोटा में दही केने का लागिस अब ऐसे दुनिया में तो नेचुरल जगह प्राकृतिक खंडों जो से सो मैं बहुत किने एंजॉय कर चुका है जगह पर सर आरु सर अपना नाम तो की मेरा नाम दिपोदरी दास आरु मोर घर गुवाहाटी आरु अपना डेट ऑफ बर्थ मोर डेट ऑफ बर्थ 1978 আৰু আপোনাৰ ঘৰত কোন কোন আছে আৰু তেওঁলোকৰ নামবিলাক ক'ব পাৰিলে মোৰ ঘৰত মা আছে দেউতা আছে ভাইটি আছে ভণ্টি আছে ভাইটি চবেচিনিয়ে পায় দুলাইনৰে হয় ৰূপজ্যোতি দাস তাৰপিছত ভণ্টি আছে ভণ্টিৰ নাম বৰষা দাস তেওঁ হয়তো আৰু এইটো লাইনতে আছে আৰু অলপ নিজৰ বিজনেছ এণ্টাৰপ্ৰিনৰশ্বিপ চলাই আছে চ' সেয়া আমাৰ ফেমিলি আপুনি এতিয়া কি কৰি আছে মই এতিয়া থিয়েটাৰ কৰি আছোঁ থিয়েটাৰৰ এতিয়া মেইন লিড ৰোলটো মই কৰি আছোঁ আপুনি কি খাই ভাল পায় মই সব বস্তুৱে খাই ভাল পাওঁ যিটো বস্তু মানে ধুনীয়াকৈ বনাই প্ৰিপেৰেশ্যন ভালকৈ কৰে এণ্ড মোৰ ফেভৰেট হয় মিট মাংস খাই ভাল পাওঁ হাঁহ মাংস ছাগলী মাংস দিজ আৰ মাই ফেভৰেট থিংছ আপোনাৰ এক্টৰ আপোনাৰ সৰুৰ পৰা কি হোৱা হবিটো কি আছে সৰুতে বহুত হবি আছিলে মই ক্ৰিকেটো খেলিছিলোঁ ক্ৰিকেট ক্ৰিকেট ক্ৰিকেটাৰ হোৱাৰো মোৰ ইচ্ছা আছিলে দেন স্পৰ্টছতো আছিলোঁ বেলেগ বেলেগ স্পৰ্টছত খেলিছোঁ দেন তাৰপিছত এক্টিং লাইনত সোমালোঁ এক্টিং লাইনটো হবি হবি হৈ গ'ল হবিৰ পিছত এইটো প্ৰফেচনেলি কনভাৰ্ট হৈ গ'ল তো তেতিয়াৰ পৰা এতিয়ালৈকে প্ৰফেচনেলি কৰি আছোঁ এইটো এক্টিং আৰু আমাৰ নেক্সট কুৱেশ্যন হ'ল আপুনি জীৱনত এক্টৰটো কিয় বাছিলে কাৰণ মোৰ গোটেই ফেমিলিত আছিলে এক্টিং এক্টিং হওক কালচাৰেল লাইনটোৱে মোৰ এণ্টায়াৰ ফেমিলিত আছিলে ফ্ৰম ছিংগিঙৰ পৰা ষ্টাৰ্ট কৰি এক্টিঙৰ পৰা এনেকৈ ইনষ্ট্ৰুমেণ্ট বজোৱাৰ পৰা এভৰিথিং তো সৰুৰে পৰা তেনেকুৱা এটা পৰিৱেশত ডাঙৰ দীঘল হৈছোঁ আৰু সেইকাৰণে এক্টিংটোৰ প্ৰতি ইণ্টাৰেষ্টটো আহিলে আপোনাৰ লাইফৰ ষ্ট্ৰাগলটো অলপ লাইফত তেনেকৈ ষ্ট্ৰাগল কৰিবলগীয়া হোৱা নাই সৰুৰে পৰা যিহেতু ঘৰতে পৰিৱেশবোৰ পাইছিলোঁ তো তেনেকৈ সুবিধাবোৰো তেনেকৈ পাইছিলোঁ আৰু গাইডেঞ্চ দিয়া মানুহ বহুত আছিলে এক্টিঙৰ ক্ষেত্ৰত বাকী ক্ষেত্ৰতো তো যিহেতু ইমান ভাল ভাল ডাঙৰ ডাঙৰ মানুহবোৰৰ পৰা গাইডেঞ্চ পাইছিলোঁ হেল্প পাইছিলোঁ তো তেনেকৈ নাটক কৰিলোঁ ফাৰ্ষ্ট নাটকৰ পিছত চিৰিয়েল কৰিলোঁ দেন চিনেমা কৰিলোঁ আৰু এতিয়া থিয়েটাৰ কৰি আছোঁ ষ্টেপ বাই ষ্টেপ গোটেইবোৰ নিজে নিজে মোৰ লগত হৈ আছে মই একো তেনেকৈ ষ্ট্ৰাগল কৰি কাৰো ওচৰত তেনেকৈ যাবলগীয়া হোৱা নাই এতিয়ালৈকে আৰু মই অলপ থিয়েটাৰৰ বিষয়ে যাব খুজিম চাপ'জ আপুনি থিয়েটাৰ কৰি থকা অৱস্থাত আপুনি এটা লাইন ফুল হৈ গ'ল মানে আপোনাৰ কওঁতে অলপ কিবা মনত পাৰ হৈ গ'ল আৰু আপুনি লাইন এটা ফুলকৈ ক'লে এইটো আপুনি কেনেকৈ মেকআপ কৰি দিয়ে এইটো আমি চিটুৱেশ্যনটোৰ লগত যিটো চিটুৱেশ্যনত আমি কৰি থাকোঁ চিনটো কি এইটো আমি জানো কেতিয়াবা আমাৰ এনেকুৱা হয় যে আমাৰ লাইনবোৰ কেতিয়াবা পাহৰা হয় পাহৰা হ'লে আমাৰ কো আৰ্টিষ্টে তেতিয়া তেওঁলোকে শুধৰাই দিয়ে বা যদি আমাৰ লাইনটো পাহৰি যাওঁ একজেক্ট লাইনটো কি তো তাৰ লগত মিলা লাইন এটা বা শব্দ এটা কৈ পেলাই চিনটো আমি তেনেকৈ কৰি লৈ যাওঁ যিটো অডিয়েঞ্চে ধৰিব নোৱাৰে সেইটো আমাৰ আৰ্টিষ্টৰ মাজতে থাকে আৰু এতিয়া আমি অলপ টাইমৰ কাৰণে বিৰতি লওঁ তাৰপিছত আমি নেক্সট পাৰ্টটোত আহি আছোঁ